কৃষ্ণ শ্রীমন্ত শঙ্কর হরি ভকতর জানা যে নকল্প তরু ও তাহান্ত বিনাই নাই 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 এ আমার পরম গুরু এ রাম আমার পরম সকলোলৈ পোনপ্ৰথমে ভক্তিপৰা সেৱা জনাইছোঁ। আজি বহুদিনৰ মূৰত আপোনালোকলৈ দিহানামৰ ভিডিঅ' আগবঢ়ালোঁ। আশা কৰোঁ সকলোৱে খুব সুন্দৰকৈ আগুৱালি ল'ব। আৰু এতিয়া মই শিকোৱাৰ প্ৰচেষ্টাৰে দিছোঁ, প্ৰতিটো শাৰী ঘোষাৰ প্ৰতিটো শাৰী দুবাৰকৈ গাই যাম, তাৰপিছতে আপোনালোকে গাব পাৰিব, পিছৰ বাৰত আপোনালোকে লগতে গাব। ধৰ্ম চাপৰি দেখাই দিছোঁ। হে ৰাম ৰাম ধৰ্ম প্ৰচাৰী
ইমান মধুর ভাষারে দিলেহি বুঝায় ও তথাপি ভকতে তত্ত্ব না পায় ও তথাপি ভকতে তত্ত্ব না পায় এ রাম রাম জয় বড়ুয়া
ৰাম ৰাম জগতক ধৰিলা প্ৰেমেৰে বান্ধিলা কলি যুগে ভৈৰাৱ তাৰ অ শংকৰ গুৰু কলি যুগে ভৈৰাৱ তাৰ এ ৰাম ৰাম বৰ দোৱা বৰ পেটা নামেৰে বান্ধিলা ভেটা বৰ দোৱা নামৰে গুৰি অ শংকৰ গুৰু নীলা নাম জগত জুৰি অ শংকৰ গুৰু নীলা নাম জগত জুৰি বান্ধৱ কৃষ্ণ হে শংকৰ গুৰু ভক্ত কল্পতৰু আমি তোমাৰ দাসৰু দাস এৰাম নিজৰ দাস বুলি দিয়া পদ ধূলি দিয়া পদ তলে পদতলে থাই এই শংকৰ গুৰু কি নামে বান্ধিলা ভেটি শংকৰ গুৰু কি নামে বান্ধিলা ভেটি এই শংকৰ গুৰু কি নামে বান্ধিলা ভেটি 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 অ তোমাৰ গীতে মাতে এই গুৰু শংকৰদেৱ অমিয়া সুৰেৰে এই গুৰু শংকৰদেৱ অ আমি অসমীয়া জাতি গুৰু শংকৰদেৱ কি নামে বান্ধিলা ভেটি গুৰু শংকৰদেৱ কি নামে বান্ধিলা কি নামে বান্ধিলা ভেটি এই শংকৰ গুৰু কি নামে বান্ধিলা ভেটি শংকৰ গুৰু কি নামে বান্ধিলা ভেটি অ হৰি হৰি অ হৰি ৰাম নাৰায়ণ নেৰিবা ধৰিবা হৰিৰ নামহে নেৰিবা ধৰিবা হৰিৰ নামহে নাম লোৱা মন ভাই নামৰ বিনে গতি নাই হৰি নামৰ প্ৰেমৰ নদী ধীৰে ধীৰে বৈ যায় নাম লোৱা মন ভাই নামৰ বিনে গতি নাই হৰি নামৰ প্ৰেমৰ নদী ধীৰে ধীৰে বৈ যায় নাম ল'বা দুবেলি পুৱা আৰু গধূলি শুদ্ধ চিতে নাম ল'লে মন হ'ব মুকলি শুদ্ধ চিতে নাম ল'লে মন হ'ব মুকলি নাম লোৱা মন ভাই নামৰ বিনে গতি নাই হৰি নামৰ প্ৰেমৰ নদী ধীৰে ধীৰে বৈ যায় হৰি নামৰ প্ৰেমৰ নদী ধীৰে ধীৰে বৈ যায় হৰি নামৰ প্ৰেমৰ নদী ধীৰে ধীৰে বৈ যায় কৃষ্ণ আপোনালোকে যদি নামভাগ ভাল পালে তেনেহ'লে শ্বেয়াৰ কৰিব ধন্যবাদ